পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা। কাৰ্যকৰী হ'ব 300 নতুন অপৰাধমূলক আইন। সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক নতুন আইনৰ ব্যৱস্থা। ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে। আইন প্ৰক্ৰিয়াত IPC, CRPC, গুচি হ'বগৈ BNS, BNSS। এক আমূল পৰিৱৰ্তনৰ দিশে ভাৰতৰ আইন ব্যৱস্থা, ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা, ভাৰতীয় সাক্ষ্য অধিনিয়ম নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী, নাগৰিক, আদালত ব্যৱস্থাত থাকিব বহুকেই প্ৰকাৰৰ নতুন নীতি নিয়ম। ঘৰত থাকিয়ে অনলাইন যোগে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে। প্ৰতিটো গোচৰৰ তদন্তত আৰক্ষীৰ বাধ্যতামূলক হ'ব ভিডিঅ'গ্ৰাফি। পক্সৰ গোচৰৰ তদন্তৰ গতিয়ে লাভ কৰিব ক্ষিপ্ৰতা। তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে এই নতুন আইনত। কেৱল ইমানেই নহয়, নতুন আইন ব্যৱস্থাত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে। এই 300 নতুন আইন অনা হৈছে যাতে ৰাইজে খৰতকীয়াভাৱে ন্যায় পাব পাৰে আৰু ন্যায় ক্ৰিমিনেল জাষ্টিচ চিষ্টেমটো যাতে অধিক এফিচিয়েণ্ট হয় আৰু অধিক দেৰি নোহোৱাকৈ যাতে ৰাইজে ন্যায় পাব পাৰে। তাৰ কাৰণে ইয়াত কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন অনা হৈছে, যাতে যেনেকৈ ইলেক্ট্ৰনিক এফায়াৰৰ ব্যৱস্থা কৰা হৈছে, জিৰ' এফায়াৰৰ ব্যৱস্থা কৰা হৈছে আৰু ভুক্তভোগী কেন্দ্ৰিক কৰা হৈছে। ভুক্তভোগীয়ে এফায়াৰৰ কপি পাব পোৱাৰ অধিকাৰ কৰা হৈছে। তদন্তৰ অগ্ৰগতি 90 দিনৰ ভিতৰত ভুক্তভোগীক জনোৱাৰ ব্যৱস্থা কৰা হৈছে। হয়, হাবিত লুকাই দুৰ্ধৰ্ষ উগ্ৰপন্থীয়ে কৰা কুটাঘাতমূলক ঘটনাৰ অভিযুক্ত আৰক্ষীৰ জালত নপৰিলেও বিচাৰ প্ৰক্ৰিয়া চলিব আদালতত। পিছে একাংশ জ্যেষ্ঠ অধিবক্তাই সমালোচনা কৰিছে নতুন আইন ব্যৱস্থাক। পিছে সমগ্ৰ আৰক্ষী আৰু ন্যায় ব্যৱস্থাত ঘটা এই আইন পৰিৱৰ্তনক আদৰিবলৈ সাজু দেশবাসী। সাধাৰণ জনতাৰ ন্যায় ব্যৱস্থাত কেনে সুফল আহে সেয়া আগন্তুক দিনত প্ৰতিফলিত হ'ব। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। এক জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা। কাৰ্যকৰী হ'ব 300 নতুন অপৰাধমূলক আইন। সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক নতুন আইনৰ ব্যৱস্থা। ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে। আইন প্ৰক্ৰিয়াত IPC, CRPC গুচি হ'বগৈ BNS, BNSS। এক আমূল পৰিৱৰ্তনৰ দিশে ভাৰতৰ আইন ব্যৱস্থা, ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা, ভাৰতীয় সাক্ষ্য অধিনিয়ম নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী, নাগৰিক, আদালত ব্যৱস্থাত থাকিব বহুকেই প্ৰকাৰৰ নতুন নীতি নিয়ম। ঘৰত থাকিয়ে অনলাইন যোগে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে। প্ৰতিটো গোচৰৰ তদন্তত আৰক্ষীৰ বাধ্যতামূলক হ'ব ভিডিঅ'গ্ৰাফী। পক্সৰ গোচৰৰ তদন্তৰ গতিয়ে লাভ কৰিব ক্ষিপ্ৰতা। তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে এই নতুন আইনত। কেৱল ইমানেই নহয়, নতুন আইন ব্যৱস্থাত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে। এই 300 নতুন আইন অনা হৈছে যাতে ৰাইজে খৰতকীয়াভাৱে ন্যায় পাব পাৰে আৰু ন্যায় ক্ৰিমিনেল জাষ্টিচ চিষ্টেমটো যাতে অধিক এফিচিয়েণ্ট হয় আৰু অধিক দেৰি নোহোৱাকৈ যাতে ৰাইজে ন্যায় পাব পাৰে। তাৰ কাৰণে ইয়াত কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন অনা হৈছে, যাতে যেনেকৈ ইলেক্ট্ৰনিক এফায়াৰৰ ব্যৱস্থা কৰা হৈছে, জিৰ' এফায়াৰৰ ব্যৱস্থা কৰা হৈছে আৰু ভুক্তভোগী কেন্দ্ৰিক কৰা হৈছে। ভুক্তভোগীয়ে এফায়াৰৰ কপি পাব পোৱাৰ অধিকাৰ কৰা হৈছে। তদন্তৰ অগ্ৰগতি 90 দিনৰ ভিতৰত ভুক্তভোগীক জনোৱাৰ ব্যৱস্থা কৰা হৈছে। হয়, হাবিত লুকাই দুৰ্ধৰ্ষ উগ্ৰপন্থীয়ে কৰা কুটাঘাতমূলক ঘটনাৰ অভিযুক্ত আৰক্ষীৰ জালত নপৰিলেও বিচাৰ প্ৰক্ৰিয়া চলিব আদালতত। পিছে একাংশ জ্যেষ্ঠ অধিবক্তাই সমালোচনা কৰিছে নতুন আইন ব্যৱস্থাক। পিছে সমগ্ৰ আৰক্ষী আৰু ন্যায় ব্যৱস্থাত ঘটা এই আইন পৰিৱৰ্তনক আদৰিবলৈ সাজু দেশবাসী। সাধাৰণ জনতাৰ ন্যায় ব্যৱস্থাত কেনে সুফল আহে সেয়া আগন্তুক দিনত প্ৰতিফলিত হ'ব। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।